এতিয়া বলক আজি এইটো বিষয়ে পাতিম সাইবাৰ সিকিউৰিটি হেল্ল' গাইজ কেনেকুৱা ভালে আছানে আজি মই আকৌ মোৰ হেৰিটোলৈ গুচি আহিলোঁ পুৰণা বেকগ্ৰাউণ্ড নহয় মানে পুৰণা ষ্টাইলটো যোনটো মই যেনেকৈ কথা পাতি থাকোঁ কিয়নো আজি বহুত এটা ইম্পৰ্টেণ্ট বিষয় আমি কথাখিনি ক'ব ওলাইছোঁ মানে চাইবাৰ ছিকিউৰিটিনো আচলতে কি হয়নো আচলতে আমি যে নেটটো ব্যৱহাৰ কৰোঁ বা ফোনটো ব্যৱহাৰ কৰোঁ আমাৰ ইণ্টাৰনেটত কেনেকৈ ব্যৱহাৰ কৰোঁ আৰু সেইখিনি কৰি থাকোঁতে আমি কেনেকুৱা কথাবিলাক মনত ৰাখিব লাগে এতিয়া আপুনি যেনেকৈ অলপ দেৰি আগত দেখিলেই যে চাইনিয়ালৈ এটা মেছেজ আহিলে তাইৰ লিংকটো ক'ৰবাত তাইৰ প্ৰফাইলটো ক'ৰবাত ওলাইছে বুলি কৈছে তাৰপিছত লিংক এটা দিলে এই তেনেকুৱা বহুত আজিকালি হৈছে যে কোনোবা লিংক এটা টিপিলে আমাৰ মোবাইলটো হেক হৈ যায় আচলতে সেইটোক কয় আপোনাৰ ছেশ্যন হেকিংটো কি হয় আচলতে আপোনাক কোনোবাই লিংক এটা দিয়ে আপুনি তাৰপিছত কয় যে আপোনাক যে সেইটোত আপোনাৰ ৱেবছাইটত আপোনাৰ ফটো বা প্ৰফাইল আছে বুলি কিয়নো সেইটো চবতছে ভয়ংকৰ কথা এটা সেইকাৰণে চবেই এনেকৈ টিপি চাওঁতে কি হয় আপুনি নিজৰ প্ৰফাইলটো এটা দেখে সেইটো কেনেকুৱা বস্তু এটা আইনাখন সন্মুখত থকা নিচিনা আপুনি মিৰৰ ইমেজটো দেখি পায় ডাইৰেক্ট সেই যোনটো তাৰ ক'ড আছে সেই পেজখনৰ এনেকৈ বনোৱা আছে যে আপুনি তাত টিপিলে আপোনাৰ লিংকটোৱে দেখি পাব যদি সেই লিংকটো দিয়ে তেতিয়া মই মোৰ প্ৰফাইলো দেখি পাম সেইটো যিকোনো প্ৰফাইল হ'ব পাৰে আপোনাৰ হোৱাটছএপ হ'ব পাৰে ইনষ্টাগ্ৰাম হ'ব পাৰে যিকোনো ফেচবুক গুগল এভৰিথিং চব তেতিয়া ছেশ্যন তাহাঁতি তাতে পাই যায় আপোনালোকে যোনটো কৰি আছিলে তাহাঁতি কি কৰে তাৰ ডাটাবোৰ যেনেকৈ আপোনাৰ ইউজাৰ নেম পাছৱৰ্ড ইমেইল এড্ৰেছ ফোন নাম্বাৰ যোনখিনি দি থৈছে সেইখিনি গোটেইখিনি পাই যায় এতিয়া বহুতো আজিকালি এনেকুৱা হয় যে তেনেকৈ লিংকবোৰ টিপোতেই হেক চব বৰবাদ কিন্তু তাৰ এটা উপায় আছে ইমিডিয়েটলি আপোনালোকে যদি নিজৰ ছেশ্যনটো বা যোনটো বস্তু আপুনি চাই আছিলে সেইটো যদি পাছৱৰ্ডটো সলাই দিয়ে প্ৰফাইলটো পাছৱৰ্ডটো সলাই দিয়ে সেইটোত আপোনালোকে বাচিব পৰা চান্স থাকে 100% গেৰেণ্টি নহয় ষ্টিল 99.99 ডেটলৰ নিচিনা অকণমান সেইটো আপুনি গেৰেণ্টি ল'ব পাৰে তেন্তে আৰু কিছুমান বহুত কথা আছে চাইবাৰ ছিকিউৰিটিৰ পৰা জানিব লগা সেইখিনি সন্ধিয়া কৈ দিয়া কথাখিনি কি সুধিব বিচাৰিছা তুমি ওকে সো নাও তুমি কোৱা আমাৰ যোনটো গুগল 2 ষ্টেপ ভেৰিফিকেশ্যন আৰু চিকিউৰিটি থাকে সেইটো একচুৱেলি কি হয় 2 ষ্টেপ ভেৰিফিকেশ্যন মানে এইটো কেনেকুৱা বস্তু আপোনাৰ কেতিয়াবা 2 ফেক্টৰ ভেৰিফিকেশ্যন কয় বা 2 ষ্টেপ বা 2 ষ্টেপ অথেণ্টিকেশ্যন বুলি কয় চবতে থাকে হোৱাটছএপত আছে ফেচবুকত আছে গুগলত আছে স্নেপচেট যোনবোৰ বস্তু আপোনালোকে ব্যৱহাৰ কৰে চবতে থাকে হয় কি আপুনি এনেই যেতিয়া বস্তু এটা লগ ইন কৰে অকল ইমেইলটো আৰু আপোনাৰ হেৰিটো লাগে পাছৱৰ্ডটো লাগে কিন্তু ইয়াত কি হয় আপুনি পাছৱৰ্ডটো দিয়াৰ পিছতো সেইটো লগ ইন নহয় কিয়নো ডিভাইচটো ডিটেক্ট কৰা নাই যে এতিয়ালৈকে আপুনি হয় নে নহয় সেইকাৰণে সেই ডিভাইচটোৱে আৰু এটা ছিগনেল পঠায় আমালৈ যে আমি সঁচাকৈ চাইন কৰিব বিচাৰিছোঁ নে এটা প্ৰম্পট এটা আহে চাবচোন যাৰ অন আছে যোনে জানে বস্তুটো তেওঁলোকে এটা প্ৰম্পট আহে যেতিয়া কয় যে আপুনি চাইন কৰিছেনে নাই কৰা তেতিয়া ইয়েছ টিপিলেহে আপোনাৰ চাইন হ'ব সেইটো বস্তু কেনেকৈ অন কৰিব লাগে বিভিন্ন প্লেটফৰ্মত বিভিন্ন টেকনিক আছে কিন্তু চবৰে প্ৰচেছটো ছেমেই হয় বস্তুটো বেলেগ বেলেগ জেগাত থাকিব পাৰে কিন্তু ছেটিংছত কিন্তু প্ৰচেছটো একেটাই হয় সেইখিনি মই বুজাই দিম অলপ দেৰি পিছত 2 ষ্টেপ ভেৰিফিকেশ্যনটো যদি অন কৰিব অসুবিধা পায় মই কৈ দিছোঁ একদম চিম্পল আপোনালোকে জাষ্ট গুগলৰ একাউণ্টটোত যাব একাউণ্টটোত গৈ আপোনালোকে তাতে চিকিউৰিটি ছেটিংছত যাব চিকিউৰিটি ছেটিংছত গৈ পেলাই 2 ষ্টেপ ভেৰিফিকেশ্যনটো অন কৰি দিব তাতে আপোনাৰ নাম্বাৰ খুজিব ফোন নাম্বাৰ খুজিব নহ'লে এটা বেকআপ ইমেইল ID খুজিব সেইটো দি পালে আপোনাৰ একাউণ্টটো চিকিউৰ হৈ যাব তেনেকৈ আপোনালোকে এইটো চবতে কৰিব পাৰে হোৱাটছএপত কৰিব পাৰে ফেচবুকত কৰিব পাৰে ইনষ্টাগ্ৰাম যি আছে এনেকুৱা যি বস্তু আছে চবতে কৰিব পাৰে আৰু কিছুমান বস্তু আছে যোনবোৰ সন্ধিয়া সুধিব বিচাৰিছে মানে সন্ধিয়া উৎসুক আছে সেইখিনি মই প্ৰথমতে বস্তুখিনি কৰি ল'ম ময়ো বেছি নাজানো এইটো বিষয়ে কিন্তু মানে মই যোনখিনি জানো সেইখিনি কৈছোঁ আৰু ওকে গম পালো তেন্তে থেংক ইউ আৰু এটা কথা আছিলে কি আমাৰ কিছুমানে ফলোৱাৰ্ছ ইনক্ৰিজ কৰিবলৈ অৰ ফলো বেক কোনে কৰিছে কোনে আনফলো কৰিছে চাবৰ কাৰণে কিছুমান এপছ ইউজ কৰে সেইটো আমাৰ কাৰণে কেনেকৈ হাৰ্মফুল হয় এতিয়া এনেকুৱা বহুত এপ আছে হা য'ত আপোনাৰ ফলোৱাৰ বঢ়াই দিয়ে তাৰপিছতে আপোনাক প্ৰফাইলটো কোনে ভিজিট কৰিছে সেইটো চাব পাৰে বা আপোনাক আনফলো কোনে কৰিলে সেইটো চাব পাৰে তাত কি খোজে গম পায়নে এপবোৰে আপোনালোকক
এপবোৰে আপোনালোকৰ পাৰ্মিশ্যন এটা খোজে। টাৰ্মছ এণ্ড পলিচিজ যে আমি চকু মুদি একদম ভিতৰ আছে চকু মন কৰি যে টিকটা মাৰি দিওঁ যে, সেইটো তেনেকুৱা আচলতে বহুত বেয়া কাম কৰোঁ। পঢ়িবলৈ কাৰো সময়ো নাই, কিন্তু তথাপিতো আৰু তাত লিখা থাকে যে আপোনাৰ ইমেইলটো আৰু আপোনাৰ লগ ইন পাছৱৰ্ডটো ইউজ কৰিব পাৰিব তেওঁলোকে বিভিন্ন প্ৰকাৰে। এতিয়া তাতে কি বুজালে, আপোনাৰ হয় একাউণ্টটো তাহাঁতৰ ওচৰত আছে, তাহাঁতি চেল নকৰে, কিন্তু যদি কাৰোবাক যদি দৰকাৰ পৰে তাহাঁতি চেল কৰি দিব পাৰে। মানে সিমানটো আনচিকিউৰ বস্তুটো, কিন্তু আপুনি নিজে দিছে আপোনাৰ ইমেইল আৰু পাছৱৰ্ডটো, এতিয়া ইউজাৰ নেম আৰু পাছৱৰ্ডটো, এতিয়া আপোনাৰো মানে অধিকাৰটো নাইকিয়া হৈ গ'ল যে আপুনি সুধিব যে মোৰ কিয় বিকিছে বুলি। তেনেকৈ ডাৰ্ক ৱেবত বিকা হয় বহুত ৱেবছাইটত আপোনালোকৰ ইমেইল আৰু পাছৱৰ্ড। সেইকাৰণে পৰাপক্ষত এনেকুৱা বস্তুবোৰ ইউজ নকৰিব যোনবোৰ আমাক দৰকাৰ নপৰে। অ'কে, চ' তুমি নাও এইটো কোৱা একচুৱেলি VPN হয় কি, আৰু আমি ফ্ৰী ৱাইফাই যোনবোৰ পাওঁ আমি সেইবোৰ ইউজ কৰিব লাগে নে নালাগে? এতিয়া আজিকালি আমি বহুত ফ্ৰী ৱাইফাই পাওঁ, চাবচোন ৰেলৱে ষ্টেচনত গুগলে দিয়ে বা ফেচবুক ৱাইফাই আছে, সেইবোৰ আমি বিনা VPN মানে হৈছে ভাৰ্চুৱেল প্ৰাইভেট নেটৱৰ্ক। সেই বস্তুটো এনেকুৱা, আপোনাৰ এটা নিজৰ এটা কানেকশ্যন বনায় নিজৰ ভিতৰতে। প্ৰথমতে আপোনাৰ যোনটো মোবাইলৰ চাৰ্ভাৰ সেইটো VPNটোক মেছেজ দিব, VPNটোক মেছেজ দি VPNটোৱে যোনটো আপুনি চাৰ্ভাৰ যোনটো ছাইট চাব বিচাৰে তালৈ মেছেজ দিব। থ্ৰু মানে এটা বস্তু আছে, লেয়াৰ আছে, সেইকাৰণে আপোনাৰ বস্তুটো চিকিউৰ হৈ থাকে। কিন্তু আমি সদায় পাব্লিক নেটৱৰ্কবোৰ আমি পাব্লিক ৱাইফাইবোৰ আমি ফ্ৰীতে পাওঁ যিহেতু মই ফ্ৰীত পালে বস্তু এনেকৈ ইউজ কৰি দিওঁ। সেইকাৰণে এনেকৈ বস্তুবোৰ যেতিয়া ইউজ কৰি দিওঁ আমাৰ লোকচান হয় কিছুমান বস্তুত। এনেকৈ আমাৰ নেটৱৰ্ক তাহাঁতি ডাটাটো পাই গ'ল, তাত বহুত বস্তু পাব পাৰে। আপোনাৰ এটা নেটৱৰ্ক যেতিয়া আপোনাৰ চাইটে চাই যোনটো নেটৱৰ্কত আপোনাৰ হোষ্ট হৈছে আপোনাৰ নেটৱৰ্কটো, লাইক আপুনি চাওক যে ফেচবুকে ৱাইফাইটো দিছে, আপুনি ফেচবুক ৱাইফাইটো ফ্ৰী ৱাইফাইটো ইউজ কৰি আছে। আমি যে ফেচবুক ৱাইফাইটো ইউজ কৰি যে আমি কিবা বেলেগ এটা বস্তু চাইছোঁ, সেই গোটেইখিনি কথা ফেচবুক ৱাইফাই সেইটোত ৰেকৰ্ড হৈছে বস্তুত। তাহাঁতি যে লৈছে, আমি ডাটা কি লৈছে, এইবোৰে ক'ত খেলি মেলি কৰে গম পায়নে? এটা হৈছে চিকিউৰিটি। আপুনি যদি আমাৰ বেংক ট্ৰেন্সফাৰ কৰিছে কেতিয়াবা, ইয়াত বহুত লোকচান আছে, কিয়নো বেংক ট্ৰেন্সফাৰ গোটেইখিনি ডাটা দিব লগা হয়, পুট কৰিব লগা হয়। আপুনি এপতে দিয়ক, আপুনি ৱেবছাইটত যদি য'তেই দিয়ক, আপোনাৰ সেইখিনি তাহাঁতি ডাটা পাই যাবই। কিছুমান ছাইট আছে আধাৰ কাৰ্ড বা এইবোৰ ছাইটত যেতিয়া আমাৰ পাৰ্চনেল দিব লগা হয় নেটৱৰ্কৰ ইনফৰ্মেশ্যনবোৰ, আৰোগ্য সেতু যোনটো ৰিচেণ্টলি ওলাইছে এইটো, তেতিয়া কি হয়, সেই নেটৱৰ্কটোৱে গম পাই যায় যে আমি কি ফিড কৰিছোঁ। সেইকাৰণে VPN এটা ইউজ কৰা ভাল। কিন্তু মই এইটো তেনেকুৱা নকওঁ যে যিকোনো VPN ইউজ কৰিলে ভাল। বহুতখিনি VPN আছে, আপোনালোকে কোনটো VPN ইউজ কৰে চাই ল'ব, কিয়নো VPNটো টাৰ্মছ এণ্ড কণ্ডিশ্যন থাকে। কিছুমান VPN আপোনাক সোধে যে আপোনাৰ ডাটাখিনি তাহাঁতি ল'ব পাৰিব নে নোৱাৰিব। তেনেকুৱা VPNবোৰ আমাৰ কাৰণে ভাল নহয়, কিয়নো তাহাঁতি যদি আমাৰ ডাটা লৈ থয় আমাৰ প্ৰাইভেচি কথাটো একেটাই হ'ল, তেতিয়া ফ্ৰী ৱাইফাই ইউজ কৰি থকাই ভাল। কিছুমানে কয় যে আমি ফৰ দ্য টাইমিং আমি বস্তুটো ল'ব পাৰিম নে নাই, যদি ফৰ দ্য টাইমিং বস্তুটো নলয় তাহাঁতি আমাক শ্ব' কৰিব লাগিব ছাইটটো। সেই গতিকে যোনবোৰ চাব যোনবোৰ কমচে কম ৰিস্ক আছে। এনেও এটা বস্তু যেতিয়া ফ্ৰী হয় বা যিকোনো বস্তু এবাৰ আপুনি হোষ্ট এটাক যদি আপুনি কানেক্ট কৰে, তাতে আপোনাৰ বস্তু যায়, বহুতখিনি বস্তু যায়। কিন্তু কথাটো হ'ল যে আমি কিমানটো দিব বিচাৰোঁ। সেইকাৰণে যেতিয়া ফ্ৰী ৱাইফাই পায়, চিনেমা বাদ দি আৰু বেলেগ বস্তু ডাউনলোড নকৰিব। চিনেমা ডাউনলোড কৰিব আৰু গেম ডাউনলোড কৰিব, যি গেম লাগে। বাকী তাৰ বদলি বেলেগ বস্তু বেংকিং বা এনি ট্ৰেনজেকশ্যন এইবোৰ নকৰিব পৰাপক্ষত। অ'কে, চ' আৰু এটা কুৱেশ্যন সুধিবলৈ আছিল কি আমি কেনেকৈ এক্টিভ ইউজাৰ থাকিও ছ'চিয়েল মিডিয়াত আমাৰ একাউণ্টছবিলাক প্ৰটেক্ট কৰিব পাৰোঁ? এতিয়া কথাটো আহি পৰে যে আমি ছ'চিয়েল মিডিয়াত এক্টিভো হৈ থাকিব বিচাৰিছোঁ, আমাৰ প্ৰাইভেচিটো কণ্ট্ৰল কৰি থাকিব বিচাৰিছোঁ। ইয়াত আপোনালোকক কোনেও বচাব নোৱাৰে। ইয়াত একদম বচাব হ'লে একমাত্ৰ বচাব যদি হৈছে আপুনি নিজক নিজে বচাব পাৰিব। কিয়নো ফোনটোত আমাক ফোনটোৱে চব কথা সোধে যে এইটো কৰিব পাৰিমনে নোৱাৰিম। কিছুমান এপ আছে, এতিয়া কিছুমান বস্তু চাব, আমাৰ যেনেকৈ গান শুনা এপটোত যদি আমাক কেমেৰা পাৰ্মিশ্যন সোধে, আমি অকণ হ'ব লাগে যে কিয় সুধিছে, গানৰ এপত আমাক ফটোখন চাই কি কৰিব আমাৰ, মানে তেনেকুৱা কিছুমান পাৰ্মিশ্যন দি দিওঁ আমি ক'ব নোৱাৰাকৈ, কিয়নো সেই এপটো ইউজ কৰোঁ বুলিয়ে বা সেই বস্তু চাব ফিচাৰটো চাম বুলি। সেইকাৰণে যোনবোৰ টাৰ্মছ এণ্ড কণ্ডিশ্যন গোটেইখিনি পঢ়িব নোৱাৰিলেও ব্ৰিফকৈ কিবা এটা লিখা থাকে, এই গুগলৰ পৰা যে ডাউনলোড কৰে ব্ৰিফ পইণ্টছ কিছুমান লিখা থাকে, সেইবোৰ পঢ়িব চেষ্টা কৰিব। সৰু কথা, কিন্তু পিছলৈ গৈ এই সৰু কথাখিনি বহুত ডাঙৰ কথা হৈ যায়। সেইকাৰণে আৰু আপোনালোকে পাৰিলে এই বস্তুখিনি মা দেউতাহঁতক দেখাব, কিয়নো আমাৰ মা দেউতাহঁত এইটো কথালৈ বেছি ভালনেৰেবল। কিয়নো আমাৰ কাৰণে অকণমান আমি ইউজটো হৈছোঁ বস্তুটো, আমি অকণমান
যদিও একো নোৱাৰোঁ তথাপিতো মানে অকণমান চেষ্টা কৰিছোঁ যে বুজিব চেষ্টা কৰোঁ, কিন্তু মা দেউতাহঁতৰ কি হয় যে নতুন নতুন বস্তু এটা শিকিছে আৰু পুতুককৈ তেওঁলোকে ট্ৰেনজেকশ্যনটো যদি ভুল জেগাত কৰি দিয়ে বহুত টকা লোকচান হৈ যাব। আৰু তেনেকুৱা মোৰ লগত ঘটনা হৈছে, সেইকাৰণে মই মোৰ নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ, মোৰ কাৰণেই হৈছিলে তেনেকুৱা ঘটনা এটা, সেইবোৰ পিছতে ক'ম কেতিয়াবা। So hi guys, yes, আমি যিমানখিনি জানো আপোনালোককো জনাবলৈ চেষ্টা কৰিলোঁ। এইটো হৈছে আমি দুয়ো কোনো এক্সপাৰ্ট নহয় এইটো ফিল্ডত। আমি জাষ্ট কিছুমান চেমিনাৰ এটেণ্ড কৰিছোঁ, কনফাৰেঞ্চ এটেণ্ড কৰিছোঁ। মই দুজনৰ নাম ল'ব বিচাৰিম। এজনৰ নাম হৈছে ৰক্ষিত টণ্ডন, তেওঁ হৈছে ইণ্ডিয়া ইথিকেল হেকাৰ এজন। তেওঁৰ লিংকটো তলত দি দিম। তেওঁলোকে চল্ভ কৰে এইবোৰ বস্তু, যেনেকৈ আপোনাৰ পুতুককৈ ৱেবছাইট বা আপোনাৰ কিবা যিকোনো ইম্পৰ্টেণ্ট বস্তু ন, এইবোৰ হেক যদি হৈ যায় তেতিয়া কি কৰিব পাৰিব আপোনালোকক। এজন IPS অফিচাৰো আমি এটেণ্ড কৰিছোঁ ৰিচেণ্টলি। তেওঁৰ নামটো হৈছে ডক্টৰ বৰুণ কাপুৰ। তেওঁ আপোনাৰ এটা ব্লেক ৰিবন ইনিচিয়েটিভ বুলি এটা ফাউণ্ডেশ্যন আছে, আপুনি তাত গ'লে চাব পাৰিব। মই লিংকটো অলপ ডেছক্ৰিপশ্যনত দি দিম যে তেওঁলোকৰ যদি কিবা হেক হয় তেতিয়া কি কৰিব পাৰিব ভালকৈ। কিয়নো আমি এক্সপাৰ্ট নহয়, মই হেকিঙত নাজানো বা চেংঘিয়া হেকিঙত নাজানে, কিন্তু আমি জাষ্ট অকণমান জানো যে কিটো কৰিলে ভালকৈ থাকিব পাৰিম, ছেফলি থাকিব পাৰিম। সেইখিনি আপোনালোকে এওঁলোকৰ ৱেবছাইটত পাই যাব। আৰু আপোনালোকেও যদি কিবা জানে আমাক কমেণ্ট ছেকশ্যনত ক'বলৈ নাপাহৰিব। আপোনালোকে যে শুনে যে 3.5 crore কিমান হেক হৈ গ'ল, একাউণ্ট হেক হৈ গ'ল ৰিচেণ্টলি, সেইবোৰ যে শুনি থাকে, এইবোৰ মাথো আমাৰ কাৰণে এতিয়া নাম্বাৰ, কিন্তু সেই নাম্বাৰবোৰ যাতে মানুহ হ'ব নালাগে। সেই মানুহ হ'লে বৰ দুখ পায়, মানে যেনেকৈ সেই নাম্বাৰৰ ভিতৰত যেনিবা মোৰ এটা একাউণ্ট আছে, মোৰ বহুত বেয়া লাগিব যে কেনেকৈ হেক হৈ গ'ল, কি হৈ গ'ল, বহুত বস্তু থাকে হেক হ'লে। সেইকাৰণে আমি সাৱধান হোৱাটো ভাল এইবোৰ ক্ষেত্ৰত। আমাৰ এক্সপিৰিয়েঞ্চবোৰ আপোনালোকৰ লগত শ্বেয়াৰ কৰিব বিচাৰোঁ, তাৰ কাৰণে আমি আমাৰ চেনেলত লাইভ আহোঁ, জইন কৰিব। আমি এনেই ইনষ্টাগ্ৰামত অকল চিৰিয়াছ বস্তু নিদিওঁ, ধেমালি বস্তু দিওঁ। আপোনাৰ আহি চাব, এবাৰ আহি চাওক, ভাল লাগিব, চাওক। আমিও ধেমালি ফূৰ্তি কৰি ভাল পাওঁ। মইতো এনেকুৱা নহয়, মই এনেই আচ্ছা কৈ থাকোঁ, মই এনেকুৱা নহয় এনে মানুহটো। আজিৰ ভিডিঅ'টোৰ পৰা বিদায় লৈ অহা ভিডিঅ'টোত লগ পোৱা প্ৰতিশ্ৰুতিৰে বিদায় লৈছোঁ। জয় অসম।